একেগৰাকী ব্যক্তিলৈ আমি স্মাৰকপত্ৰ প্ৰদান কৰিম। তাৰ পৰৱৰ্তী পৰ্যায়ত অৰুণাচল প্ৰদেশৰ উপায়ুক্ত নামচাই আৰু লোহিত জিলাৰ উপায়ুক্ত চাংলাং জিলাৰ উপায়ুক্তৰ জৰিয়তে আমি অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী ৰাজ্যপালৰ লগতে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী আৰু জইণ্ট পাৰ্লিয়ামেণ্ট কমিটিলৈ আমি স্মাৰকপত্ৰসমূহ প্ৰদান কৰিম। আৰু আমি এটা টাৰ্গেট কৰি লৈছোঁ যে এই টাৰ্গেটটো পূৰণ কৰিবৰ কাৰণে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত 1,00,000 স্মাৰকপত্ৰ যুগুত কৰিবৰ কাৰণে অহা 16 মে তাৰিখৰ পৰা অৰ্থাৎ অহা কালিলৈ পৰা আমি এই অভিযান আৰম্ভ কৰিম। আৰু এই অভিযানৰ জৰিয়তে আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে যদি প্ৰয়োজন হয় তাতো যদি আমাৰ কেন্দ্ৰীয় চৰকাৰে বল প্ৰয়োগ কৰিব খোজে, ৰাজ্য চৰকাৰসমূহে যদি বল প্ৰয়োগ কৰি ইয়াত নাগৰিকত্ব আইনখন বলপূৰ্বকভাৱে তেওঁলোকে বলবৎ কৰিব খোজে, তেনেহ'লে ইয়াতকৈ অধিক যুদ্ধৰ বাবে সংগ্ৰাম অব্যাহত ৰাখিম। কেন্দ্ৰীয় চৰকাৰে নাগৰিকত্ব সংশোধনী আইন 2016 বলপূৰ্বকভাৱে জাপি দিব বিচাৰি সমগ্ৰ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলক নিষেধ কৰাৰ যিটো ষড়যন্ত্ৰ ৰচনা কৰিছে, ইয়াৰ প্ৰতিবাদত সদৌ মৰাণ ছাত্ৰ সন্থাৰ এখন কাৰ্যনিৰ্বাহক সভা তিনিচুকীয়া বড়োচা ভৱনত হৈ যায়। আৰু এই কাৰ্যনিৰ্বাহক সভাৰ সিদ্ধান্ত অনুসৰি অহা কালিলৈ অৰ্থাৎ 16 মে তাৰিখৰ পৰা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত সদৌ মৰাণ ছাত্ৰ সন্থাৰ উদ্যোগত এই নাগৰিকত্ব সংশোধনী বিলৰ বিৰুদ্ধে প্ৰচাৰ অভিযান চলাই স্মাৰকপত্ৰ প্ৰস্তুত কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হয়। আৰু সদৌ মৰাণ ছাত্ৰ সন্থাই 10,000 বিভিন্ন সংগঠনৰ লগতে 1,00,000 নাগৰিকৰ স্মাৰকপত্ৰ যুগুত কৰি ভাৰতৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী, জইণ্ট পাৰ্লিয়ামেণ্ট কমিটিৰ অধ্যক্ষ, অসমৰ মুখ্যমন্ত্ৰী, ৰাজ্যপাল, অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যপাললৈ পৃথকে পৃথকে এই স্মাৰকপত্ৰ প্ৰদান কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হয়। আৰু প্ৰাথমিক পৰ্যায় হিচাপে অহা 23 তাৰিখে তিনিচুকীয়া জিলাৰ অন্তৰ্গত যিমানবিলাক সংগঠন আৰু নাগৰিক স্মাৰকপত্ৰ আমি প্ৰস্তুত কৰিম, সেই স্মাৰকপত্ৰসমূহ তিনিচুকীয়া থানা চাৰিআলিৰ পৰা সমদল কৰি তিনিচুকীয়া জিলা উপায়ুক্তৰ কাৰ্যালয় সন্মুখলৈকে সমদল বাহিৰ কৰা হ'ব। আৰু তিনিচুকীয়া জিলা উপায়ুক্তৰ জৰিয়তে এই স্মাৰকপত্ৰসমূহ প্ৰদান কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে।